কথাতে কোৱা হয়, বেয়া খবৰবোৰ অকলে নাহে, আমাক দুখ দি ৰং চাবলৈকে যেন উত্তৰৰ পৰা দানৱ পৰা দি এটাৰ পিছত এটা বেয়া খবৰবোৰ আহি ধুম বান্ধিছেহি। যোৱা 12 মে তাৰিখে শ্ৰদ্ধাৰ হোমেন বৰগোহাঁইদেৱৰ মহাপ্ৰস্থানৰ পিছতে যোৱা 3 জুন তাৰিখে অসমৰ বিশিষ্ট সাহিত্যিক, সাংবাদিক, পৰিয়সী আলোচনীৰ সম্পাদক, গল্পকাৰ, সাহিত্য একাডেমী বঁটা বিজয়ী উপন্যাসিক লক্ষ্মী নন্দন বৰাদেৱেও উভতি নহাৰ বাটেৰে চিৰদিনৰ বাবে গুচি গ'ল। 60ৰ দশকতে সাহিত্যৰ পথাৰত খোজ পেলোৱা লক্ষ্মী নন্দন বৰাদেৱে গল্প, উপন্যাস, নাটক, জীৱনী, বিজ্ঞান ভিত্তিক লেখনি, অনুবাদ সাহিত্য আদিৰ লগত জড়িত আছিল যদিও তেখেতৰ ব্যতিক্ৰমী বৰ্ণনাশৈলীৰ গল্প আৰু উপন্যাসসমূহৰ বাবে তেখেত প্ৰখ্যাত। সেয়েহে বৰাদেৱৰ প্ৰতি সন্মান জনাই আজিৰ এই ভিডিঅ'টিত আমি তেখেতৰ গল্প আৰু উপন্যাসসমূহৰ এক সামগ্ৰিক বিশ্লেষণ কৰিব খুজিছো। নমস্কাৰ বন্ধুসকল, মই হোমেনে আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ চেনেল কিতাপ দ্য আছামিজ বুক টিউবলৈ। এই চেনেলটোত আমি ভিন্ন স্বাদৰ গ্ৰন্থসমূহৰ বিষয়ে কথা পতাৰ লগতে বিভিন্ন ধৰণৰ ইতিবাচক দিশসমূহৰ সন্ধান কৰোঁ। গতিকে এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে আপুনি আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টোৰ মাজলৈ যোৱাৰ আগতে আমি এটা খবৰ জনাই লওঁ। আমাৰ কিতাপ দ্য আছামিজ বুক টিউবৰ চেনেলে প্ৰথমবাৰৰ বাবে এখন ফেচবুক পোষ্ট লিখা প্ৰতিযোগিতাৰ আয়োজন কৰিছে। প্ৰতিযোগিতাখনৰ বিষয়ে বিতংকৈ জানিবৰ বাবে আপোনালোকে আমাৰ ডেছক্ৰিপশ্যন বক্সটোত চেক কৰক। আপোনালোক সকলোকে প্ৰতিযোগী হিচাপে দেখা পাম বুলি আমি আন্তৰিকতাৰে আশা ৰাখোঁ। ৰামধেনু আলোচনীৰ পাততে গল্পকাৰ হিচাপে আত্মপ্ৰকাশ কৰা লক্ষ্মীনন্দন বৰাদেৱৰ গল্পৰ বিষয়বস্তুৰ নিৰ্বাচন, উপস্থাপন কৌশল তথা অন্যান্য বৈশিষ্ট্যসমূহৰ বাবে তেখেতৰ গল্পসমূহ সদায় একক আৰু অনন্য। লক্ষ্মীনন্দন বৰাদেৱৰ গল্পসমূহৰ বিষয়ে এক সামগ্ৰিক বিশ্লেষণ আগবঢ়াইছে নগৰবেৰাস্থিত বিমলা প্ৰসাদ চলিহা মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ সহযোগী অধ্যাপক বিদ্যুৎ দত্ত। উল্লেখযোগ্য যে বিদ্যুৎ দত্তই হুমায়ুন আহমেদৰ চলে যায় বসন্তৰ দিন উপন্যাসখন অসমীয়ালৈ ভালে থকা বসন্ত নামেৰে অনুবাদ কৰি উলিয়াইছে। লক্ষ্মীনাথ বেজবৰুৱাৰ হাতত জন্ম লাভ কৰা অসমীয়া চুটি গল্পৰ ধাৰাটোৱে পৰৱৰ্তী সময়ত বিভিন্নজন গল্পকাৰৰ হাতত বিকাশ আৰু সমৃদ্ধি লাভ কৰিছে। যুদ্ধোত্তৰ যুগত গল্প ৰচনা কৰিবলৈ আৰম্ভ কৰি পৰৱৰ্তী 21শ শতিকাৰ 2য় দশক পৰ্যন্ত গল্প ৰচনাত নিৰৱচ্ছিন্ন ধাৰাত গল্প চৰ্চা কৰা যিসকল গল্পকাৰ, সেই গল্পকাৰসকলৰ ভিতৰত লক্ষ্মীনন্দন বৰাৰ নামটো বিশেষভাৱে উল্লেখযোগ্য। তেওঁ 1954 চনত ৰামধেনু কাকততেই প্ৰথমটো গল্প প্ৰকাশ কৰিছিল আৰু সেই গল্পটোৰ নাম আছিল ভাওনা। পৰৱৰ্তী সময়ত তেওঁ বহুসংখ্যক গল্প ৰচনা কৰি অসমীয়া গল্প সাহিত্যৰ বিকাশৰ যিটো যাত্ৰা, সেই যাত্ৰাটোক এক নতুন মাত্ৰা আৰু গতি প্ৰদান কৰি গৈছে। তেওঁ 20খনতকৈও অধিক গল্পৰ সংকলন প্ৰকাশ পাইছে আৰু সেইসমূহৰ ভিতৰত দৃষ্টিৰূপা, গৌৰীৰূপক, কাছিয়ালীৰ কুঁৱলী, মন মাটিমেঘ, সেই সুৰে, উতলা, গোপন, গধূলি, অচিন, কইনা, এৰাবাৰী, লেচেৰি, মন মাটি পিৰিতি আদি গল্প সংকলনসমূহৰ কথা আমি বিশেষভাৱে উল্লেখ কৰিব পাৰোঁ। তেওঁৰ গল্পসমূহ বিচাৰ বিশ্লেষণ কৰিলে কিছুমান উমৈহতীয়া বৈশিষ্ট্য আমাৰ চকুৰ সন্মুখলৈ আহে আৰু সেইসমূহৰ ভিতৰতেই আটাইতকৈ প্ৰধান আৰু গুৰুত্বপূৰ্ণ যিটো বৈশিষ্ট্য, সেইটো হৈছে গ্ৰাম্য সমাজ জীৱনৰ প্ৰকাশ। লক্ষ্মীনন্দন বৰাৰ বহু গল্পত অসমীয়া গ্ৰাম্য জীৱনৰ নিতুল ৰূপ এটা আমি দেখা পাওঁ। অসমীয়া গ্ৰাম্য জীৱনৰ গাঁৱলীয়া মানুহবোৰৰ আশা আকাংক্ষা, সুখ দুখ, উচ্চাকাংক্ষা, সপোন, সৰলতাৰ চিত্ৰবোৰ অতি মৰ্মস্পৰ্শী আৰু ৰসগ্ৰাহী ৰূপত গল্পকাৰে গল্পবোৰত তুলি ধৰাত সক্ষম হৈছে। এই ক্ষেত্ৰত তেওঁৰ সখা দামোদৰ গল্পটোৰ কথা আমি বিশেষভাৱে উল্লেখ কৰিব পাৰোঁ আৰু এই গল্পটোত এহাল গৰুক কেন্দ্ৰ কৰি গাঁৱলীয়া সমাজৰ এটা নিম্নবিত্ত পৰিয়ালৰ মাজত গঢ় লৈ উঠা আশা আকাংক্ষা, সুখ দুখ আদিৰ ছবিখন অতি মৰ্মস্পৰ্শী আৰু নিখুঁত ৰূপত গল্পকাৰে গল্পটোত তুলি ধৰিবলৈ সক্ষম হৈছে। আনহাতে তেওঁৰ গল্পলৈ লক্ষ্য কৰিলে আমি আন এটা বিশেষত্ব দেখা পাওঁ, সেইটো হৈছে বৰাৰ গল্পত নৰনাৰীৰ প্ৰেমক স্বাভাৱিক সৰলতা আৰু পবিত্ৰতা দান কৰা হৈছে। নৰনাৰীৰ প্ৰেমৰ ছবি অংকনৰ ক্ষেত্ৰত তেওঁ কোনো তত্ত্ব বা দৰ্শনৰ দ্বাৰা প্ৰভাৱিত হোৱা নাই। আৰু এটা বিশেষভাৱে মন কৰিবলগীয়া কথা যে তেওঁৰ গল্পত সততে অবৈধ প্ৰেম আৰু বিশৃংখল যৌনতাৰ কথা পোৱা নাযায়।
বৰাই তেওঁৰ বহুকেইটা গল্পত অসমৰ আধ্যাত্মিক ঐতিহ্যৰ অৱক্ষয়ৰ চিত্ৰও অতি সহৃদয়তাৰে দাঙি ধৰিছে। এই ক্ষেত্ৰত তেওঁৰ গুৰু পৰ্ব গল্পটোৰ কথা আমি বিশেষভাৱে উল্লেখ কৰিব পাৰোঁ। গুৰু পৰ্ব গল্পটোত পতন উন্মুখী এক গুৰু পৰিয়ালৰ জীৱন কাহিনী চিত্ৰিত কৰা হৈছে। অভাৱ অনাতনগ্ৰস্ত মুকুন্দ গোঁসাই পূৰ্বপুৰুষৰ পৰা লাভ কৰি অহা যি গন্ধৰ্ববিদ্যা, সেই গন্ধৰ্ববিদ্যা তেওঁৰ শিষ্যক অকপটে দান কৰিব পৰা নাই। সকলো কৌশল খৰচি মাৰি শিকিবলৈ কিহবাই যেন তেওঁক বাধা দিছিল। আৰু মৰণৰ আগমুহূৰ্তত যেতিয়া তেওঁ নিজৰ দুৰ্বলতাৰ প্ৰতি সচেতন হৈছে, তেতিয়া শিষ্যৰ আগত এই সকলোবোৰ কথা স্বীকাৰ কৰি তেওঁ মনত শান্তি লভিছে। আনহাতে বৰাৰ গল্পত সমাজৰ অশুভ শক্তিৰ প্ৰতি বিতৃষ্ণা আৰু ক্ষোভো আমি লক্ষ্য কৰিব পাৰোঁ। আৰু সেই ক্ষোভ আৰু বিতৃষ্ণা কিন্তু গল্পবোৰত পোনপটীয়াকৈ প্ৰকাশ কৰা নাই। চৰিত্ৰৰ মাজেদিয়েই তেওঁ সেই ক্ষোভ আৰু বিতৃষ্ণা প্ৰকাশ কৰিছে। আৰু সেই ফলত তেওঁৰ গল্পত বক্তব্যই গল্পৰ সৌন্দৰ্যৰ ক্ষেত্ৰত কোনো বাধাৰ সৃষ্টি কৰা নাই, বৰঞ্চ সৌন্দৰ্য বৃদ্ধিহে কৰিছে। আনহাতে বহু সমালোচকে তেওঁৰ গল্পৰ বৰ্ণনাধৰ্মী কথাটো আঙুলিয়াই দিব খোজে। এই প্ৰসংগত আমি ক'ব খোজোঁ যে লক্ষ্মীনন্দন বৰাৰ গল্পত যি বৰ্ণনাবহুলতা আমি লক্ষ্য কৰোঁ, সেই বৰ্ণনাবহুলতা কিন্তু অপ্ৰয়োজনীয় বা অপ্ৰাসংগিক নহয়। বৰঞ্চ সেই বৰ্ণনাধৰ্মিতাই তেওঁৰ গল্পৰ সৌন্দৰ্য বহু ক্ষেত্ৰত বৃদ্ধিহে কৰা আমি দেখিবলৈ পাওঁ। আনহাতে আধুনিক জীৱনৰ আগমনৰ লগে লগে আমাৰ সমাজ ব্যৱস্থাৰ পৰা ক্ৰমাৎ হেৰাই যাবলৈ ধৰা আৱেগ, সহানুভূতি, মৰম, ভালপোৱা আদি কথাবোৰৰো সজীৱ চিত্ৰণ তেওঁৰ গল্পত আমি দেখা পাওঁ। উদাহৰণস্বৰূপে আমি তেওঁৰ কোনেও নেকান্দে গল্পটোৰ কথা ক'ব পাৰোঁ। গল্পটো লক্ষ্য কৰিলে আমি দেখিম যে তাত এগৰাকী 84 বছৰীয়া বৃদ্ধাৰ মৃত্যু হৈছে, আৰু সেই বৃদ্ধাগৰাকীৰ মৃত্যুত তেওঁৰ পুত্ৰ, নাতি নাতিনী কোনেও দুখ প্ৰকাশ কৰা নাই। সকলোৱে কেৱল নিজৰ স্বাৰ্থৰ কথা ভাবিছে, সকলোৱে কেৱল নিজৰ ব্যৱসায়ৰ কথা আলোচনা কৰিছে। আৰু এই কথাবোৰৰ যোগেদি আমি আধুনিক সমাজ ব্যৱস্থাই আমাৰ মাজলৈ কঢ়িয়াই লৈ অনা আৱেগহীনতা, সহানুভূতিহীনতা, স্নেহহীনতা আদি কথাবোৰ স্পষ্ট হৈ উঠে। গতিকে এনেধৰণৰ আৱেগ অনুভূতিহীন এখন সমাজৰ চিত্ৰ অংকন কৰাৰ ক্ষেত্ৰতো গল্পকাৰে বিশেষ পাৰদৰ্শিতা অৰ্জন কৰিছে বুলি আমি ক'ব পাৰোঁ। তেওঁৰ গল্পত আমি অসমীয়া শব্দৰ লগতে বাংলা, ইংৰাজী, তৎসম, তদ্ভৱ আদি শব্দবোৰৰো প্ৰয়োগ দেখা পাওঁ। আৰু সেই শব্দবোৰৰ প্ৰয়োগ তেওঁ অপ্ৰয়োজনত বা অপ্ৰাসংগিকক্ৰমে ব্যৱহাৰ কৰা নাই। চৰিত্ৰৰ সংলাপৰ প্ৰয়োজনত বা চৰিত্ৰৰ মনস্তত্বৰ প্ৰয়োজনতহে সেই শব্দবোৰৰ ব্যৱহাৰ কৰা হৈছে। আৰু গল্পৰ চৰিত্ৰবোৰৰ মুখত প্ৰক্ষেপণ কৰা তেনেধৰণৰ সংলাপ, তেনেধৰণৰ শব্দই কিন্তু গল্পকাৰৰ গল্পকথনৰ অপূৰ্ব দক্ষতাৰ কথাকে প্ৰকাশ কৰে। এনেদৰে বিচাৰ বিশ্লেষণ কৰিলে আমি দেখা পাওঁ যে লক্ষ্মীনন্দন বৰাৰ গল্পত অসমীয়া সমাজ জীৱনৰ বহু দিশ পোহৰলৈ আহিছে। দ্বিতীয় বিশ্বযুদ্ধই অসমীয়া সমাজ জীৱনলৈ কঢ়িয়াই অনা পৰিৱৰ্তনৰ কথাও তেওঁৰ গল্পত আছে। এনেদৰে গল্পকথনৰ অপূৰ্ব দক্ষতা আৰু কাৰিকৰী বৈশিষ্ট্যৰে অসমীয়া গল্প সাহিত্যৰ ক্ষেত্ৰখনক তেওঁ বিশেষভাৱে সমৃদ্ধ কৰি থৈ গৈছে। গতিকে এনে এক দৃষ্টিকোণৰ পৰা লক্ষ্মীনন্দন বৰাৰ গল্পৰ অধ্যয়ন আৰু বিচাৰ বিশ্লেষণ অতীৱ প্ৰয়োজন। কুৰিৰো অধিক উপন্যাস ৰচনা কৰা লক্ষ্মীনন্দন বৰাদেৱৰ উপন্যাসৰ টোপোলাটো যথেষ্ট ভাৰী গুণেৰেও সংখ্যাৰেও। লক্ষ্মীনন্দন বৰাদেৱৰ উপন্যাসসমূহৰ বিষয়ে এক সামগ্ৰিক বিশ্লেষণ আগবঢ়াইছে কটন বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ গৱেষক ছাত্ৰী শিল্পী শৰ্মাই। গ্ৰাম্য জীৱনৰ সাৰ্থক কলাকাৰ লক্ষ্মীনন্দন বৰাই 30খনৰো অধিক উপন্যাস ৰচনা কৰি অসমীয়া উপন্যাস সাহিত্যৰ ভঁৰাল চহকী কৰি থৈ গ'ল। গঙা চিলনীৰ পাখি, জাকেৰি নাহিকে উপাম, পাতাল ভৈৰৱী, শিখৰ সুৰভী, মেঘালী দুপৰ, বলুকাত বিজুলী, উত্তৰ পুৰুষ, বিশেষ এৰাতি, পতন, নায়ক অধিনায়ক, মৎস্যকন্যা, শেষী গুণনিধি, মেঘত মাদল বাজে, কাই কল্প, চতুৰংগ, কাঁচিয়লীৰ কুঁৱলী, মন মাটিৰ মেঘ, গৌৰী ৰূপক, মাটিত মেঘৰ চাহ, দহন দুলৰি, বৰ্ণ ব্যাকুলতা, কাল ডিঙৰাৰে পাল ইত্যাদিকে ধৰি তেওঁ বহু উপন্যাস ৰচনাৰে অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰিছে।
আমি যদি সামগ্ৰিকভাৱে লক্ষ্য কৰোঁ তেন্তে দেখিম যে লক্ষ্মীনন্দন বৰাই প্ৰায়বোৰ উপন্যাসেই গ্ৰাম্য জীৱনক কেন্দ্ৰ কৰি ৰচনা কৰিছে। গ্ৰাম্য সমাজখনৰ নৰনাৰীৰ প্ৰেম, মিলন, বিচ্ছেদ, পাৰস্পৰিক খাম খেয়ালি, অনীতি, দুৰ্নীতি, সৰলতা, কুটিলতা, এই গোটেইবোৰেই কিন্তু তেওঁৰ উপন্যাসত স্থান পাইছে। তেওঁৰ উল্লেখযোগ্য ৰচনা গঙা চিলনীৰ পাখিলৈ লক্ষ্য কৰিলে আমি দেখিম যে তাত সোণাই নদীৰ পাৰৰ এহাল যুৱক যুৱতীৰ প্ৰেমৰ চিত্ৰ অংকন কৰা হৈছে। আৰু ধনঞ্জয় আৰু বাসন্তী, ধনঞ্জয় আৰু বাসন্তীৰ প্ৰেম, বিচ্ছেদ, এই গোটেইবোৰ কথা উপন্যাসখনত ইমান সৰহকৈ তুলি ধৰা হৈছে যে গ্ৰাম্য ছবিখন তাত অতি সুন্দৰ ৰূপত উদ্ভাসিত হৈছে। বাসন্তীৰ ককায়েক মনোহৰৰ বাবে বাসন্তী আৰু ধনঞ্জয়ৰ প্ৰেমত ইতি পৰিছে আৰু বাসন্তীক বিয়া দিছে এজন অৱস্থা সম্পন্ন যুৱকলৈ। কিন্তু বাসন্তী আৰু ধনঞ্জয়ৰ পূৰ্বৰ সম্পৰ্কৰ কথা গম পাই বাসন্তীৰ স্বামীয়ে সেই কথা সহজভাৱে মানি ল'ব পৰা নাই। যদিও বাসন্তীয়ে পূৰ্বৰ সকলো সম্পৰ্ক ত্যাগ কৰি নিকা বৈবাহিক সম্পৰ্ক এটা গঢ়াৰ প্ৰতিশ্ৰুতি দিছে, তাত কিন্তু বাসন্তীৰ স্বামীয়ে নিজকে পতিয়ন নিয়াব পৰা নাই আৰু অৱশেষত তেওঁৰ মটৰ দুৰ্ঘটনাত মৃত্যু হৈছে। হঠাৎ ধনঞ্জয়ৰ সৈতে হোৱা সাক্ষাতত বাসন্তীৰ পূৰ্বৰ প্ৰেম জাগি উঠে যদিও ধনঞ্জয় ইতিমধ্যে সামাজিক কাম কাজত নিজকে আত্মনিয়োগ কৰিছে আৰু সেই হিচাপে তেওঁ এজন আদৰ্শস্থানীয় সন্মানৰ ব্যক্তি হিচাপে পৰিগণিত হৈছে। গতিকে এই সন্মান আৰু আদৰ্শ লাঘৱ হোৱাৰ ভয়তে ধনঞ্জয়ে কিন্তু বাসন্তীক পুনৰ সঁহাৰি জনোৱা নাই আৰু বিধৱা বাসন্তীয়ে কীৰ্তন নামঘোষাৰ মাজতেই নিজক আধ্যাত্মিক কৰি তুলিবলৈ চেষ্টা কৰিছে। তাৰোপৰি লক্ষ্মীনন্দন বৰাৰ উপন্যাসত দেখা যায় সামাজিক বিৱৰ্তন, নগৰমুখী সভ্যতা আৰু আধুনিকতাৰ পৰশে গ্ৰাম্য সৰল মনবোৰক কিদৰে কুটিল কৰি পেলাইছে, কিদৰে অপৰাধমূলক প্ৰৱণতাৰ জন্ম দিছে, কিদৰে সামাজিক বিভৎসতা আনি দিছে, এই দিশবোৰো কিন্তু তেওঁ সমানে অংকন কৰিছে তেওঁৰ উপন্যাসত। উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ যে পাতাল ভৈৰৱী উপন্যাসখনত পিয়নৰ চাকৰি কৰা মুকুন্দই কিদৰে চোৰাং ব্যৱসায়ত নামি ধনবন্ত লোকলৈ উন্নীত হৈছে, তাৰপিছত তেওঁ অনুশোচনা হৈছে আৰু কান্ধুলিজানৰ বানপীড়িতসকলৰ মাজত কাম কৰি জীৱন কটোৱাৰ পণ লৈছে। সেইদৰে গঙা চিলনীৰ পাখি উপন্যাসখনতো বাসন্তীৰ ককায়েক ভোগ্ৰামে চোৰাং ব্যৱসায়ত নামিছে আৰু চোৰাং ব্যৱসায় কৰি তেওঁ ধনবান হৈ পৰিছে আৰু সেই ধনৰ গৌৰৱত তেওঁ কিন্তু দাম্ভিক আৰু অহংকাৰীও হৈ পৰিছে। গতিকে এই আধুনিকতাৰ পৰশে সামাজিক অৱক্ষয় আৰু অপৰাধমূলক কাম কাজৰ কিদৰে জন্ম দিছে সেই কথা তেওঁৰ উপন্যাসসমূহত দেখা যায়। বৰাৰ উপন্যাসত আমি যদি নাৰী চৰিত্ৰৰ কথা ক'বলৈ যাওঁ তেন্তে ক'ব লাগিব যে তেওঁ নাৰীৰ স্বাৰ্থপৰতা আৰু লোলোপ ৰূপটোৰ উপৰিও নাৰীৰ যি মহানতা, নাৰীৰ যি সহৃদয়তা, এই দিশসমূহকো তেওঁ কিন্তু অতি সূক্ষ্মভাৱে, অতি সাৱলীলভাৱে উপন্যাসত তুলি ধৰিছে। উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ নিশাৰ পূৰৱী আৰু বলুকাত বিজুলী এই দুখন উপন্যাসৰ কথা। নিশাৰ পূৰৱী উপন্যাসখনত অজয় দুৱৰা এজন শিল্পী আৰু মাখনী যি যৌৱন অতিক্ৰান্তা তেওঁ অজয়ৰ জীৱনলৈ আহিছে আৰু দুয়োজনক প্ৰেম নিবেদন কৰিছে। কিন্তু তেনে সময়তে ললিতা নামৰ এগৰাকী সুৰক্ষী গাভৰু অজয়ৰ জীৱনলৈ আহে আৰু সেই ললিতাই অজয়ৰ প্ৰতি দুৰ্বল হৈ পৰে। সেই কথা জানি মাখনীয়ে যদিও প্ৰথম অৱস্থাত অজয়ক নিজৰ কৰি ৰাখিবলৈ চেষ্টা কৰিছিল কিন্তু পিছৰ সময়ত তেওঁ সেই চেষ্টা এৰি দিছে আৰু সেই সময়তে অজয়েও নেফাত চাকৰি পাই তালৈ গুচি গৈছে। সেই সময়ছোৱাত ললিতাই বহু যুৱকৰ সম্পৰ্কলৈ আহিছে আৰু আৰ্থিকভাৱে স্বচ্ছল এজন যুৱকৰ সৈতে বিবাহ হৈ গুচি গৈছে। কিন্তু মাখনীয়ে অজয়ৰ প্ৰতি থকা প্ৰেম সদায় অন্তৰত পুহি ৰাখিছে আৰু শেষত দুয়োজনৰে মিলনো হৈছে, দুয়োজনে ঘৰ সংসাৰ কৰিছে। বলুকাত বিজুলী উপন্যাসখনত পদ্মাই বাধ্যবাধকতা কৰি এজন যুৱকৰ সৈতে শাৰীৰিক সম্পৰ্ক কৰিছে আৰু শেষত বিবাহৰ পিছত তেওঁ সকলো দুখ স্বীকাৰ কৰি অনুশোচনা কৰি স্বামীৰ সৈতে এখন সুখৰ সংসাৰ আগবঢ়াই নিছে। তাৰ বিপৰীতে প্ৰতিমা নামৰ যিটো নাৰী চৰিত্ৰ আছে তেওঁ হ'ল আত্মকেন্দ্ৰিক। তেওঁ বহু যুৱকৰ সৈতে সম্পৰ্ক কৰিছে ঠিকেই কিন্তু তেওঁ ভাল পাইছে কেৱল নিজক আৰু শেষত তেওঁ কিন্তু আত্মহত্যা কৰিব লগা হৈছে। গতিকে বৰাদেৱে তেওঁ এই দুই ধৰণৰ নাৰীৰ জীৱনৰ চিত্ৰ, তেওঁলোকৰ জীৱনত আহি পৰা বিপৰ্যয় উপন্যাসত তুলি ধৰিছে।
লক্ষ্মীনন্দন বৰাই তেওঁৰ উপন্যাসত নাৰীৰ মনস্তত্ত্বও কিছু পৰিমাণে ফুটাই তুলিছে। গঙাচিলনীৰ পাখিলৈ যদি লক্ষ্য কৰোঁ তেন্তে দেখিম যে বাসন্তীয়ে ধনঞ্জয়ৰ সৈতে পলাই যোৱাৰ চেষ্টা কৰিছিল কিন্তু নোৱাৰিলে, আৰু শেষত যেতিয়া বিধৱা হ'ল তেতিয়া এহাল যুৱক যুৱতীক তেওঁ পলুৱাই পঠিয়াইছে আৰু ইয়াৰ দ্বাৰা নিজৰ যি লুপ্ত বাসনা তাক চৰিতাৰ্থ কৰিছে। বৰাৰ উপন্যাসত ৰাজনৈতিক ভণ্ডামী, হত্যা, লুণ্ঠন আদিৰ ছবিও অংকিত হৈছে। লগতে সমাজত প্ৰচলিত অন্ধবিশ্বাস, কুসংস্কাৰে কিদৰে বহু নাৰীৰ, বহু পুৰুষৰ জীৱন বিপৰ্যয় কৰে সেই কথাও তেওঁ উপন্যাসৰ মাজেৰে প্ৰকাশিত হৈছে। উদাহৰণস্বৰূপে ল'ব পাৰোঁ আমি মাটিত মেঘৰ চাহ নামৰ উপন্যাসখনলৈ। হৰেণ মহন্ত নামৰ এজন যুৱকে মাজুলীৰ আহতগুৰিত বিভিন্ন সামাজিক কাম কাজ কৰি আছিল আৰু সেই সময়তে তেওঁ জয়মলা নামৰ এগৰাকী বিধৱাৰ প্ৰেমত পৰে আৰু সেই কথাটোক গাঁৱৰ মানুহে ভাল চকুৰে চোৱা নাছিল আৰু শেষত এই বদনামৰ বোজা সহিব নোৱাৰি হৰেণ মহন্তই জয়মলাৰ সৈতে আহতগুৰি এৰি গৈছে নতুন জীৱনৰ পাতনি মেলাৰ উদ্দেশ্যে। লক্ষ্মীনন্দন বৰাই অসমীয়া জীৱনীমূলক উপন্যাসৰ ধাৰাটো যথেষ্ট টনকিয়াল কৰি গৈছে। তেওঁ শংকৰদেৱৰ জীৱনভিত্তিক জাকেৰি নাহিকে উপাম আৰু মাধৱদেৱৰ জীৱনভিত্তিক সেহি গুণনিধি নামৰ দুখন জীৱনীভিত্তিক উপন্যাস ৰচনা কৰে। লক্ষ্মীনন্দন বৰাদেৱ আছিল সৰ্বকালৰ এজন শ্ৰেষ্ঠ অসমীয়া সাহিত্যিক। সৰ্বভাৰতীয় প্ৰেক্ষাপটত প্ৰতিষ্ঠা লাভ কৰা এজন সাহিত্যিকৰ ৰচনা ৰাজিক আমি হৃদয়ংগম কৰি তাৰ পৰা নতুন প্ৰেৰণাৰে যদি আমিও সৃষ্টিমূলক কাৰ্যত অৱতীৰ্ণ হওঁ তেতিয়াহে কিজানি প্ৰকৃততে তেখেতৰ প্ৰতি কিছু পৰিমাণে হ'লেও সন্মান প্ৰদৰ্শন কৰা হ'ব। যি কি নহওক, আজি উপস্থিত থাকি আমাক উৎসাহিত কৰা অধ্যাপক বিদ্যুৎ দত্ত আৰু গৱেষক ছাত্ৰী শিল্পী শৰ্মালৈ আমি আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছো। তেন্তে বন্ধুসকল, আজিৰ ভিডিঅ'টোৰ পৰা মই হোমেনে ইমানতে বিদায় মিলি খুব সোনকালে আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজত উপস্থিত হ'ম। তেতিয়ালৈকে সুখলে থাকক। কিতাপ পঢ়ি থাকক।